নমস্কাৰ, মই লীলা দেৱী। অন্য এটা ভিডিঅ'লৈ আহিছোঁ আৰু আজি সৌভাগ্য বহুদিনৰ মূৰত আহিব পাৰিছোঁ এখন ঠাইলৈ। বহুত ইচ্ছা আছিল ইতিহাস প্ৰসিদ্ধ চান্দ সদাগৰৰ ঘৰলৈ। চান্দ সদাগৰে আছিল সেইজন ব্যক্তি যি আছিল শিৱৰ পৰম ভক্ত। ইয়াতে তেওঁ শিৱক আৰাধনা কৰিছিল আৰু শিৱই তেওঁক দেখা দিছিল আৰু তেওঁৰ পূজা পাঠত দিয়া তেওঁৰ মানে আহাৰ শিৱই নিজ হাতে গ্ৰহণ কৰি খাইছিল। আৰু তাতে মা চম্পাৱতী যথেষ্ট আহ্লাদিত হৈছিল, কৌতূহলী হৈছিল আৰু সেইকাৰণে তেওঁ চান্দ সদাগৰক শিৱই যেনেকৈ তেওঁৰ ওচৰলৈ আহে, পাৰ্বতীও যাতে মাকৰ ওচৰলৈ আহে, মাকে দিয়া অন্ন যাতে গ্ৰহণ কৰে তাৰ বাবে চান্দ সদাগৰক গৌৰী পাৰ্বতীক কৈলাসত গৈ পাৰ্বতীক লৈ অহাৰ বাবে অনুমতি মানে আদেশ দিছিল আৰু সেই আদেশ পালন কৰি চান্দ সদাগৰে লৈ আহিছিল মাক যত চন্দী মন্দিৰ। মই তাৰে ভিডিঅ' কৰিছোঁহে ইতিমধ্যে, কিন্তু আজি মোৰ মানে বহুত ভাল লাগিছে, অভিভূত হৈ গৈছোঁ যে সেই ঠাইখিনিত আজি আহি উপস্থিত হ'ব পাৰিছোঁ। ইতিহাসৰ বহু পৃষ্ঠা জুৰি আছে চান্দ সদাগৰৰ কাহিনী। গতিকে প্ৰথমতে মহাপ্ৰভুক সেৱা জনাই লৈছোঁ আৰু মই কৈছোঁ মই মহাপ্ৰভুৰ পৰম ভক্ত আৰু মই মানে যত যেতিয়াই মানে যত মহাপ্ৰভু থাকে তালৈ মই হঠাৎ ঈশ্বৰে মোক লৈ গৈছে, এইটো এটা মোৰ আশীৰ্বাদ আছে বুলি মই নিজে ভাবোঁ। আৰু আজি সঁচাই ভাল লাগিছে, আপোনালোককো দেখাই দিলোঁ, সেৱা কৰক, মনৰ কামনা আপোনালোকৰো নিশ্চয় পূৰ্ণ হ'ব। কাৰণ তেওঁ ইয়ালৈ নিজে আহিছিল, মহাপ্ৰভু নিজে আহি চান্দ সদাগৰৰ ভক্তিত প্ৰসন্ন হৈছিল আৰু তেওঁ নিজে আহি চান্দ সদাগৰে দিয়া অন্ন গ্ৰহণ কৰিছিল। কাহিনী আছে চান্দ সদাগৰ আছিল শিৱৰ ভক্ত আৰু চান্দ সদাগৰৰ ছোৱালী মনসা, মা মনসা, মা মনসাও বিচাৰিছিল যে তেওঁক মৰ্তত কোনোবাই পূজা কৰক। আৰু মহাপ্ৰভুৱে কৈছিল যে মৰ্তত এনে এজন ব্যক্তিয়ে তোমাক প্ৰথম পূজা কৰিব লাগিব যিজন শিৱভক্ত হয়। আৰু শিৱভক্ত ব্যক্তিয়ে যদি তোমাক প্ৰথম পূজা কৰে তেতিয়াহ'লেহে মৰ্তত তোমাৰ পূজা প্ৰচলিত হ'ব। আৰু তেতিয়া মা মনসাই শিৱভক্ত হিচাপে নিৰ্বাচন কৰিছিল চান্দ সদাগৰক। কিন্তু চান্দ সদাগৰ যিহেতু শিৱভক্ত আছিল তেওঁ মনসা পূজা কৰিবলৈ অমান্তি প্ৰকাশ কৰে, যে তেওঁ কয় যে মই যিহেতু শিৱক মানুহ গতিকে মই অকল শিৱ পূজাই কৰিম, মই মনসা পূজা নকৰোঁ। তাতে ক্ৰোধিত হৈছিল মা মনসা আৰু তেওঁ কৈছিল যে মই তোমাৰ সকলো সন্তানৰ জীৱন ধ্বংস কৰিম। আৰু সঁচাকৈয়ে যেতিয়া চান্দ সদাগৰৰ এজন এজনকৈ ছজন পুত্ৰক মা মনসাই সাপ লগাই খুটিছিল আৰু মৃত্যু হৈছিল, আৰু শেষত ৰৈ গৈছিল লক্ষীন্দৰ। আৰু এই মেৰঘৰ লক্ষীন্দৰক যাতে সাপে খুটিব নোৱাৰে তাৰ বাবে মেৰঘৰ সজাইছিল। আৰু এয়া চাওক ভগ্নাৱশেষ, ইয়াতে এইবিলাক ভগ্নাৱশেষ আছে, মেৰঘৰৰ ভগ্নাৱশেষ ইয়াতে বহুতখিনি আছে আৰু প্ৰত্নতত্ব বিভাগে সংৰক্ষণ কৰিছে আৰু এতিয়া ইয়াতে ধুনীয়াকৈ গোটেই বস্তুবিলাক নিৰ্মাণ কৰি আছে। কথাখিনি মই আগতে কৈ লওঁ যে লক্ষীন্দৰক যাতে সাপে খুটিব নোৱাৰে তাত সেইকাৰণে বিশ্বকৰ্মাক মাতি আনি ইয়াতে তেওঁ মেৰঘৰ এটা সজাইছিল। মেৰঘৰ কোনো ছিদ্ৰ নথকাকৈ এটা ঘৰ সজাইছিল। আৰু এদিন লক্ষীন্দৰ ডাঙৰ হৈছিল আৰু তেওঁৰ বিয়া হৈছিল বেউলাৰ সতে। বেউলা আমি আজিকালি বহুতে বিশ্বাস নকৰোঁ এটা কথা, যে বেউলা হ'ল বেউলা আৰু যেতিয়া পুষ্পিতা হৈছিল, কি আছে মূৰ্তি আছে ন, গৈ আছোঁ, বেউলা লক্ষী বেউলা যেতিয়া পুষ্পিতা হৈছিল, আমাৰো পুষ্পিতা হ'লে কিছুমান বস্তু চোৱায়, কিন্তু আজিকালি বহুতে কথাবিলাক নামানে। পুষ্পিতা হওঁতে বেউলাৰ এটা মানে এটা দোষ আছিল যে তেওঁ বিয়াৰ পিছদিনাখন বিধৱা হ'ব লাগে, বৈধব্য যোগ আছিল। কিন্তু তেওঁলোকৰ মাক দেউতাকে কথাটো মানা নাছিল আৰু কি হ'ব এইবিলাক কি কথা, মানিবলগীয়া কথা, বিশ্বাস কৰিবলগীয়া কথা নহয় বুলি মানে ভাবিছিল। এইবিলাক প্ৰত্নতত্ব বিভাগে ধুনীয়াকৈ সংৰক্ষণ কৰি ৰাখিছে কথা বস্তুবিলাক। আৰু
মানে গতিকে তেওঁলোকে কথা নিয়মখিনি নকৰিলে, কিন্তু বেউলাৰ মনত গোটেই কথাখিনি মনত আছিল আৰু তেওঁ বিয়াৰ নিশাই বিধৱা হ'ব লাগে বুলি যোগ এটা আছিল, বৈধব্য যোগ। আৰু সেইকাৰণে যিদিনাখন তেওঁৰ বিয়া হৈছিল সেইদিনাখন গোটেই ৰাতি তেওঁ উজাগৰে আছিল, যাতে সাপে আহি খুটিব নোৱাৰে। আৰু তেওঁ লক্ষ্য ৰাখিছিল চাৰিওফালে, কিন্তু বিশ্বকৰ্মাই যেতিয়া বনোৱা লগাই এই মেৰঘৰটো সজাইছিল তেতিয়া হেনো এদিন মানে চান্দ সদাগৰৰ পত্নীয়ে তামোল পাণ দিছিল। এইবিলাক কাহিনী প্ৰচলিত, বহুত কাহিনী পঢ়িছোঁ। তাত মানে এটা কথা আছে যে তামোল পাণ দিছিল আৰু পাণৰ লগত চূণ দিয়া নাছিল। আৰু মানে মানুহৰ, অসমীয়া মানুহৰ এটা সেয়া আছে যে তামোল পাণ দিয়ে, তাৰ লগত যদি চূণ নিদিয়ে অসন্মান কৰা বুলি ভাবে। গতিকে তেতিয়া এটা যোজনা এটা আছিল যে পাণ দিলি তামোল দি দিলি চূণ, সেইকাৰণে ৰাখি থ'লোঁ ক্ষুদ্ৰ এটি খুণ। ঘৰটোত ক্ষুদ্ৰ এটি খুণ ৰাখিছিল, তাৰমানে এটা সৰু ছিদ্ৰ ৰাখিছিল যিটো ছিদ্ৰ কাৰো চকুত পৰা নাছিল। আৰু সেই ছিদ্ৰটোৰে বিয়াৰ দিনা ৰাতি মনসা মায়ে সৰু ৰূপ এটা লৈ, সহৰ্পৰ ৰূপ এটা লৈ সোমাইছিল আৰু লক্ষীন্দৰক দংশন কৰিছিল। আৰু উজাগৰে থকাৰ পিছতো হঠাৎ চিলমিলকৈ টোপনি আহিছিল বেউলাৰ। আৰু তেতিয়া এটা নিয়ম আছিল যে সাপে খুটাৰ পিছত যি লোকৰ সাপৰ খুটত মানে খুটিলে মৃত্যু হয় সেই নাৱত নদীত ভহাই দিয়া হয়। আৰু লক্ষীন্দৰকো নাৱত ভহাই দিয়া হৈছিল আৰু তাৰ লগত বেউলা আছিল। আৰু বেউলাই সকলো দেৱ দেৱীকে আৰাধনা কৰিছিল তেওঁৰ স্বামীক জীয়াই দিয়াৰ কাৰণে। আৰু সকলোৱে তেতিয়া কৈছিল যে এই কথাটো যিহেতু মনসাই কৰিছে গতিকে মনসাক পূজা কৰিব লাগিব। বেউলাই মনসাক যথেষ্ট আৰাধনা কৰিছিল আৰু মনসাৰ আৰাধনাত সন্তুষ্ট হৈ বেউলাই চৰি মনসাই বেউলাৰ আৰাধনাত সন্তুষ্ট হৈ দেখা দিছিল আৰু কৈছিল যে তোমাৰ দেউতাই যদি মোক পূজা কৰে তেতিয়াহ'লে মই তোমাৰ স্বামীক প্ৰাণ ঘূৰাই দিম। আৰু তেতিয়া বেউলাই চান্দ সদাগৰক বহুত অনুৰোধ কৰিছিল পূজা কৰাৰ কাৰণে, কিন্তু মান্তি হোৱা নাছিল সদাগৰ। কিন্তু শেষত পুত্ৰৰ স্নেহত তেতিয়া যেতিয়া উভতি আহি পানীৰে আকৌ উভতি আহিছিল চান্দৰ সদাগৰৰ পুত্ৰ, তেতিয়া এইফালে জহি খহি গৈছিল বডি, তথাপিতো দেহৰ বহুত অংশ জহি খহি গৈছিল, তথাপিতো বেউলাই আকৌ নদীৰ পৰা লৈ আহি পূজা পাঠ আৰম্ভ কৰিছিল। আৰু সেই পূজাত অনিচ্ছা স্বত্বেও সদাগৰে ফুল পুষ্প অৰ্পণ কৰিছিল, বাওঁহাতেৰে তেওঁ পুষ্প অৰ্পণ কৰিছিল। আৰু সেই তেতিয়াৰ পৰা মৰ্তত মনসা পূজাৰ প্ৰচলন হয় আৰু মনসাই লক্ষীন্দৰৰ পৰা উভতাই দিয়ে। আৰু সেইকাৰণে আজিও স্বামীৰ মংগল কামনাৰ কাৰণে, পুত্ৰৰ মংগল কামনাৰ কাৰণে মনসা পূজা সকলোৱে অনুষ্ঠিত কৰি আহিছে আৰু মনসাৰ চৰণত সকলোৱে সেৱা জনায়। পূজা পৌৰাণিক কাহিনীবোৰ খুব ভাল লাগে। পিতৃ আছিল শিৱভক্ত আৰু তেওঁৰ পুত্ৰ আৰু বোৱাৰী হয় চণ্ডী, চৰি মনসা ভক্ত। আকৌ তেওঁৰ মাতৃ চম্পাৱতী আছিল গৌৰী ভক্ত, পাৰ্বতী দুৰ্গা আদ্যাশক্তি। গতিকে খুব সুন্দৰ কাহিনীবিলাক সম্পৃক্ত হৈ আছে। আৰু আটাইতকৈ ভাল লাগে, আগতে ঈশ্বৰ আৰু মানুহৰ সম্পৰ্কটো খুব নিবিড় আছিল, ঈশ্বৰে মানুহৰ লগত পোনপটীয়াভাৱে কথা বাৰ্তা পাতিছিল, সেই কথাটো ভাল লাগে। আৰু এতিয়া মানে এনেকুৱা অনুভৱ কিছুমান হয় য'ত আহিব আপুনি আন্ধাৰত কোনো ভিডিঅ' কৰিব নোৱাৰে, কিন্তু কোনো মন্দিৰত যেতিয়া আপুনি আহে আন্ধাৰৰ মাজতো আপুনি ভিডিঅ' ধুনীয়াকৈ কৰি লৈ যাব পাৰে। এইবিলাক বৰ মানে চমৎকাৰ কাহিনী। গতিকে আজি চান্দ সদাগৰৰ মেৰঘৰৰ কাহিনী, লক্ষীন্দৰৰ কাহিনী ক'লোঁ আৰু দেখাই দিলোঁ য'ত প্ৰাৰ্থনা কৰিছিল চান্দ সদাগৰে মহাপ্ৰভুক, সেই ঠাইখিনিও দেখাই দিলোঁ, মেৰঘৰৰ ভগ্নাৱশেষখিনি দেখাই দিলোঁ আৰু কাহিনীটো কৈ দিলোঁ। আপোনালোকে আহিব, এইবিলাক পুৰণি ইতিহাস সমৃদ্ধ কথাবোৰ আচলতে চাব লাগে, সকলোৱে জানিব লাগে কথাবিলাক। আৰু এতিয়া শিৱ মন্দিৰটো ধুনীয়াকৈ বনাই আছে, এই যি ঠাইত আছিল সেই ঠাইতে নতুনকৈ পুনৰ নিৰ্মাণ আৰম্ভ কৰিছে, মিস্ত্ৰীয়ে কাম কৰি আছে। সেয়া এইফালে সেইটো মন্দিৰ দেখিছেনে, এই যিটো মন্দিৰ সেই মন্দিৰটো ধুনীয়াকৈ নিৰ্মাণ কৰিব লৈছে। খুব পিছলৈ আৰু হয়তো কেইটামান বছৰ পিছলৈ খুব সুন্দৰ হ'ব,
ইয়াতে থপাত যুব আৰু পাৰিপাৰ্শ্বিক সংঘ প্লাষ্টিক আৰু থপাত বৰ্জনৰ কাৰণেও প্ৰচেষ্টা হাতত লৈছে। এটা কথা ক'বই লাগিব, ছয়গাঁৱৰ অঞ্চলৰ প্ৰাকৃতিক পৰিৱেশ কিন্তু অতি সুন্দৰ, অতি সুন্দৰ প্ৰাকৃতিক পৰিৱেশেৰে পৰিপূৰ্ণ এই ঠাই, খুব ভাল লাগিছে। আৰু ইয়াৰ আচলতে বহুদিনৰ পৰা আহিম আহিম বুলি ভবা কথাটো আজি সিদ্ধি হৈছে, সেইকাৰণেও সুখী হৈছোঁ। আৰু ঘৰটোৰ এই যে সংঘৰ মদপাৰা শংকৰ প্ৰাথমিক বিদ্যালয়খনো মোৰ ভাল লাগিছে, ৰংটো সেউজীয়া ৰংটো ৰাখিছে পৰিৱেশৰ লগত মিলাই, খুব ভাল লাগিছে, গোটেইখিনি ভাল লাগিছে আজি। গতিকে গোটেই কথাখিনি ক'লোঁ আপোনালোকক, যদি নতুন কিবা তথ্য আছে আপোনালোকৰ হাতত জনাব, মই জনা তথ্যখিনি আপোনালোকক দিলোঁ। পিছফালে বিহুও চলি আছে আজি, গতিকে খুব ভাল লগা দিন এটাত আহিলোঁ, ভাল লাগিল, সকলো কুশলে থাকিব, ঠাইখিনি চাবলৈ নিশ্চয় আহিব।